বন্ধুসকল মই মোৰ চেনেল মিনিটাস কালেকশ্যনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি বহুত দিনৰ মূৰত আচলতে এম্ব্ৰইডাৰী ব্লগ এটা আপোনালোকৰ ওচৰলৈ লৈ আহিছো। আচলতে মই অকণমান মানে চকুত দুখ পাইছিলোঁ, সেইকাৰণে মই কেইবা দিনো এম্ব্ৰইডাৰী ব্লগ আপোনালোকৰ ওচৰলৈ আনিব পৰা নাছিলোঁ। আজি লৈ আহিছোঁ, লগতে এটা আৰু এটা বস্তু দেখাওক। মই গিফ্ট পালোঁ এযোৰ কাপোৰ, কাপোৰযোৰ মায়ে মোক গিফ্ট দিছিলে। এম্ব্ৰইডাৰীটো মৰম লাগিছে ন, আৰু কালাৰটো মোৰ মৰম লাগিছে। যদিও চিম্পুল কাপোৰ তথাপি মানে মোৰ ভাল লাগিছে। এখন হৈছে চাদৰ আৰু এখন মেখেলা। ওপৰলৈকে ফুলটো আছে আৰু কালাৰটোও মৰম লাগিছে, আৰু চাদৰখনো এইখন গোটেই গাতে এনেকৈ বুটা আছে, ভাল লাগিছে মোৰ কালাৰটো। আপোনালোকৰ কেনে লাগিছে জনাবচোন। আৰু এই কাপোৰযোৰ দেখুৱা এটা কাৰণ আছে, আচলতে সেইকাৰণে মই কাপোৰযোৰ প্ৰথম আপোনাক দেখুৱাই ল'লোঁ। কালাৰটো মোৰ বৰ মৰম লাগিছে, মেখেলাখনো তেনেকেদৰে আপোনাক দেখুৱালোঁ। আৰু ইয়াৰ যিটো ব্লাউজ পিচ আছিলে, ব্লাউজ পিচটো কিন্তু প্লেইন আছিলে, একে ছেইম কালাৰ আছিলে। এইটো ব্লাউজটো প্লেইন আছিলে, ছেইম কালাৰ কিন্তু প্লেইন আছিলে। মই ভাবিলোঁ ইয়াত যিটো এম্ব্ৰইডাৰী আছে, যিটো কালাৰ আছে, সেই কালাৰতে অকণমান এম্ব্ৰইডাৰী এটা যদি হাতেৰে কৰিলেও ব্লাউজটোত দেখিবলৈ বেছি ভাল লাগিব বা অকণমান গৰ্জিয়াছ লাগিব বুলি ভাবি অকণমান এম্ব্ৰইডাৰী কৰি ল'লোঁ। সেইটোকে আপোনালোকক এতিয়া দেখাব খুজিছোঁ। এইটো হৈছে বেক চাইডটোত কৰিলোঁ ব্লাউজটোৰ। কালাৰটো একেই কালাৰ দিছোঁ মেখেলাখনৰ কালাৰটো। দেখিছে ইয়াত তিনিটা কালাৰ আছে, গ্ৰীণ, য়েল্ল' আৰু ব্লেক। সেইকাৰণে মই ইয়াত য়েল্ল' আৰু ব্লেক দিছোঁ। লেজি ডেজি যিটো এম্ব্ৰইডাৰী, লেজি ডেজি এম্ব্ৰইডাৰীটো দি দিছোঁ, আৰু হাতত দিছোঁ এইটো লেজি ডেজি এম্ব্ৰইডাৰীটো। ফ্ৰেঞ্চ ডট বুলি কয়, মাজত যিটো দিয়া আছে লেজি ডেজি এম্ব্ৰইডাৰীটোৰ মাজত যিটো ফ্ৰেঞ্চ ডট দিয়া আছে, আৰু এইটো এটা। এই এম্ব্ৰইডাৰীটো বহুত সহজ, মই আপোনালোকক দেখাম বাৰু। একেবাৰে সহজতে কৰিব পৰা এটা এম্ব্ৰইডাৰী, আৰু যদি মানে ডাঠকৈ কৰা যায়, যিটো ফ্লাৱাৰ বনোৱা যায়, বহুত ধুনীয়া দেখায়, কিন্তু কৰাৰো ইজি, বহুত ইজি। এনেদৰে অকণমান লুক দিলোঁ, কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু এই এম্ব্ৰইডাৰীটো কেনেকৈ কৰিছোঁ সেইটো অকণমান আপোনালোকক দেখাই দিওঁ। একেবাৰে সহজ, আগতে দিছোঁ ভিডিঅ'টো, মই লেজি লেজি এম্ব্ৰইডাৰী ভিডিঅ' দিছোঁ, তথাপি ইয়াতনো কেনেকৈ কৰিলোঁ অকণমান আপোনালোকক দেখাই দিওঁ। অলপ তেনেহ'লে ভিডিঅ'টো চাই থাকক, আৰু কাপোৰযোৰ কেনে লাগিছে জনাব, লগতে এম্ব্ৰইডাৰী ডিজাইনটো মোৰ কেনে লাগিছে সেইটো জনাব। তেনেহ'লে বলো এতিয়া এম্ব্ৰইডাৰীটো চাই লওঁ, মোক কৰি দিওঁ, আপোনালোকে চাই লওক। আহক, প্ৰথমে সূতাডাল এনেকৈ ভৰাই ল'ব, তলৰ পৰা এনেকৈ খুচি। একেবাৰে সহজ এম্ব্ৰইডাৰী এইটো, সেইকাৰণে এবাৰ যদি চাই লৈ আপুনি গম পাব। দেখিছে এনেকৈ তললৈ ভৰাই দিব, মানে চেইন চিলাই নিচিনাই দি এনেকৈ পাক, এনেকৈ পাকটো মাৰিব যাতে পাক নাখায়, ধুনীয়া হয় দেখিবলৈ। আৰু তললৈ এনেদৰে সুমুৱাই দিব বেজীটো, আকৌ সেই একে ঠাইৰ পৰা। যদি আপুনি প্ৰথমে আঁকি লয় তেতিয়া বেছি ভাল হয়, কাৰণ সেই হিচাপত আপুনি কৰি যাব পাৰিব। মই সূতাডাল কোনফালে পাক দিছোঁ এবাৰ মন কৰিলে আপুনি গম পাই যাব। একেটা ঠাইৰ পৰাই তেনেদৰে আপুনি এনেকৈ পাক দিব আৰু তলফালে বেজীটো সুমুৱাই দিব। তেতিয়া গাঁঠি খাই গ'ল আৰু এইটো ওলাই যোৱাৰ চান্সটো নাথাকে কেতিয়াও, আৰু দেখিবলৈও ধুনীয়া হয়। দেখিছে এইটো এনেকৈ পাহকেইটা যদি আপুনি ঘনকৈ দিয়ে দেখিবলৈ বেছি ধুনীয়া হয়, আৰু যিমান ঘনকৈ যিমান ধুনীয়াকৈ আপুনি কৰিব ইচ্ছা কৰে সেইটো আপোনাৰ সম্পূৰ্ণ নিজা কথা। ইয়াৰ পিছত এনেদৰে মাজৰখিনিত এইটো লিখিলে গাঁঠিটো খুৱাই দিলোঁ, দেখিবলৈ তেতিয়া ভাল হ'ল। ঠিক তেনেদৰে আৰু এটা কৰি দেখাইছোঁ, এইটো ফ্ৰেঞ্চ ডট বুলি কয় এম্ব্ৰইডাৰীটো। দেখিলে এনেকৈ চাৰিওফালে আপুনি ফুট ফুট দিব পাৰে, মই আগৰটো যেনেকৈ কৰি আছিলোঁ। দেখিলে এনেকৈ কেইটামান পাক দিব লাগে, বেছি পাক দিব নালাগে। দুই তিনিটা পাক দিয়াৰ পিছত আপুনি আকৌ তললৈ সুমুৱাই দিব,
এনেকৈ ফুট ফুটকৈ আপুনি যদি কেইবাটাও কালাৰ দিয়ে দেখিবলৈ বেছি ধুনীয়া হয়। বিশেষকৈ এইবিলাক টেবুল ক্লথ বা চাদৰৰ আচলত আপুনি কৰিবলৈ বিৰাট ধুনীয়া হয়। মই আগতে কৰিছিলোঁ, আপোনালোকক দেখাইছিলোঁ আগৰ এটা ভিডিঅ'ত, আপোনালোকে নিশ্চয় বুজি পাইছে। এনেকৈ অকণমান আঙুলিটোৱে ধৰি দিব, ধৰি পেলাই উল্টা পাকেদি আপুনি ভৰাই দিব, তেতিয়া দেখিবলৈ বেছি ভাল হয়। নহ'লে সূতাডাল জট খাব পাৰে, এনেকৈ ধৰি দিলে জটটো নাখায় আৰু দেখিবলৈও ভাল হয়। ঠিক তেনেদৰে আপুনি কিন্তু এই ডটখিনি আপুনি বেছিকৈও দিব পাৰে, কিন্তু মই আপোনাক দেখুৱাবৰ কাৰণে খৰকৈ দেখুৱাই দিছোঁ, কাৰণ এইটো মই ব্লাউজৰ বেক চাইডটোহে কৰিছোঁ। বহুত বিশেষ বেছি কৰাৰ কোনো প্ৰয়োজন নাছিল সেইকাৰণে। কিন্তু আপুনি যদি টেবুল ক্লথত কৰে, পাহবিলাক যদি অলপ বেছিকৈ ঘনকৈ দিয়ে আৰু এই ডটছবিলাক যদি বেছি ঘনকৈ দিয়ে, বেছি দেখিবলৈ ধুনীয়া হয় আৰু বেছি ভাল লাগে। ঠিক তেনেদৰে আৰু এটা কৰি দেখাই দিছোঁ, এবাৰ মন কৰিলে আপোনালোকে পাৰিব, একেবাৰে সহজ। এইটো ফুল দিপৰ ডিজাইন দি পেলাই মই এখন চাদৰ কৰিছিলোঁ, দেখিছেনে বাৰু? মই চাদৰখন আকৌ এবাৰ দেখাম যেতিয়া কমপ্লিট হ'ব। মই অলপমান কৰিছিলোঁ, আৰম্ভণিতে আপোনালোকক দেখাইছিলোঁ। এতিয়া মোৰ এইটো হৈ গ'ল, ইয়াৰ পিছত আপুনি হাতত ঠিক এনেদৰে হাতত বা ফ্ৰণ্টত এনেধৰণে ডিজাইন কৰিব পাৰিব ব্লাউজত। ভিডিঅ'টো আপোনালোকে জনাব আৰু এম্ব্ৰইডাৰীটো ডিজাইনটো কেনে লাগিল আপোনালোকে জনাব। এইটো সহজ ডিজাইন একেবাৰে, এইটো আপোনালোকক কৰি দেখালোঁ অকণমানকৈ, কাৰণ আগতে এইটো ভিডিঅ' দিছোঁৱে, সেইকাৰণে অলপ সহজতে আপোনালোকক দেখাই দিলোঁ কেনে হৈছে জনাব। আৰু নেক্সট ভিডিঅ'ত মই এইটো এই ডিজাইনটো দেখাম। একেটা ভিডিঅ'টো দিলে দীঘল হৈ যাব, আপোনালোকে বৰিং পাব, সেইকাৰণে নেক্সট ভিডিঅ'ত এইটো ডিজাইন দেখাম বুলি ভাবিছোঁ। তেনেহ'লে এতিয়ালৈ আহোঁ, আৰু যদি কোনোবাই আপোনালোকৰ প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটো চাইছে বা মোৰ ভিডিঅ' চাইছে, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত এটা বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে এটা লাইক নিশ্চয় কৰিব। এতিয়ালৈ আহোঁ, বহুত বহুত ধন্যবাদ, কলা হৈয়ে আছে, বহুত পালোঁ মোৰত, বাই।